গাইজ, গুড মৰ্ণিং। কি খবৰ? মই ৰিমা, মোৰ ইউটিউব চেনেলত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আমি ভালে আছোঁ। আজি আপোনালোকৰ ওচৰত উন্নতি ব্লগ লৈ আহিছোঁ। আজি ব্লগটোৱে হ'ল 9 জুলাই তাৰিখে আমাৰ ছোৱালীজনীৰ অন্নপ্ৰসন আছিল। তাৰে এটি ভিডিঅ' আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। যদি ভাল লাগিছে আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক। পূজাৰ আয়োজন চলি আছে আমাৰ জিলাৰ অন্নপ্ৰসনৰ। অলপ হৈছে
كاتيريا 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 دوري.